আপুনি ৰিলচ আপলোড কৰিলে আপোনাৰ ৰিলচ এশ ডেৰশ দুশৰ ভিউজত আপোনাৰ ৰখি যায় নেকি যদিহে সেইটো আপোনাৰ প্ৰব্লেম হৈ আছে তেন্তে আপোনাৰ ফ্ৰেণ্ডলিষ্টত ডি এক্টিভেট একাউণ্ট ঢেৰ সোমাই আছে ডি এক্টিভেট একাউণ্ট মানে কোনোবাই যদি একাউণ্টটো চলোৱা নাই সেইটোক ডিএেক্টিভেট একাউণ্ট বুলি কয় যোনবোৰ এক্টিভেট একাউণ্ট থাকিব সেইবোৰ একাউণ্টৰ পৰাহে আপুনি ভিউজ পাব গতিকে সেই ডি এক্টিভেট একাউণ্টবোৰ আপুনি আনফ্ৰেণ্ড কৰিবলৈ ফেচবুকে এখন লিষ্ট দিয়ে সেই লিষ্টখন আপুনি ক'ত বিচাৰি পাব সেই লিষ্টখন বিচাৰিবলৈ মই এটা চাইডতে স্ক্ৰীণ ভিডিঅ' দি দিছোঁ তাতে আপুনি ডি এক্টিভেট একাউণ্টবোৰ আনফ্ৰেণ্ড কৰি এক্টিভেট একাউণ্টবোৰ এড কৰিব তাৰপিছত আপোনাৰ ভিউজ লাহে লাহে ষ্টাৰ্ট হৈ যাব প্ৰথমতে আপুনি আপোনাৰ প্ৰফাইলত আহিব প্ৰফাইলত আহি দেখিব এবাউট অপশ্যনটো এবাউট অপশ্যনত যাব একেবাৰে তলত চাব ফ্ৰেণ্ডছ বুলি লিখা আছে তাতে যাব আপুনি তাৰপিছত আপুনি এখন লিষ্ট পাব লিষ্টখনৰ একেবাৰে ওপৰতে লিখা থাকিব মেনেজ বুলি মেনেজ অপশ্যনটোত টিপি দিয়াৰ লগে লগে আৰু এখন লিষ্ট আহিব তাৰ একেবাৰে ওপৰতে লিখা থৈ লিষ্ট ইণ্টাৰেক্টেড উইথ বুলি তাতে আপুনি টিপি দিব আপোনাৰ ডি এক্টিভেট একাউণ্ট বা আপোনাৰ একাউণ্টত লাইক কমেণ্ট নিদিয়া ফ্ৰেণ্ডবোৰ ওলাই পৰিব সেই ফ্ৰেণ্ডবোৰক আপুনি আন ফ্ৰেণ্ড কৰি দিয়ক আৰু নতুনকৈ ফ্ৰেণ্ড এড কৰি লওক আপোনাৰ ভিউজ অহা ষ্টাৰ্ট হৈ যাব